নমস্কাৰ, আজি আমি এই প্ৰশ্নটো আলোচনা কৰিম। এটা সমদ্বি বাহু ত্ৰিভুজৰ সমান বাহু দুটাৰ বিপৰীত কোণ দুটা সমান, বা এইটো প্ৰশ্ন এনেকৈও আহিব পাৰে, প্ৰমাণ কৰা যে সমদ্বি বাহু ত্ৰিভুজৰ ভূমিষ্ঠ কোণ দুটা সমান। সেইটো নৱম শ্ৰেণীৰ 127 নম্বৰ পৃষ্ঠাত আছে। এই প্ৰমাণটো কৰিবলৈ যাওঁতে আমি আগৰ পাঠত আগবঢ়োৱা, অৰ্থাৎ মই 006 নম্বৰত দিয়া ভিডিঅ'টো চাব পাৰে। তাতে কোৱা হৈছিল যে দুটা ত্ৰিভুজৰ এটাৰ তিনিওডাল বাহু আন এটা ত্ৰিভুজৰ তিনিওডাল বাহুৰ সমান হ'লে ত্ৰিভুজ দুটা সৰ্বসম হয়, আৰু এটা ত্ৰিভুজৰ দুডাল বাহু এটা কোণ আন এটা ত্ৰিভুজৰ অনুৰূপ দুডাল বাহু এটা কোণৰ সমান হ'লে ত্ৰিভুজ দুটা সৰ্বসম হয়। আৰু তিনি নম্বৰ স্বীকাৰ্যটো আছিল, এটা ত্ৰিভুজৰ দুটা কোণ এডাল বাহু আন এটা ত্ৰিভুজৰ অনুৰূপ দুটা কোণ এডাল বাহু সমান হ'লে ত্ৰিভুজ দুটা সৰ্বসম হয়। যে আমি প্ৰমাণটো লৈ আগবাঢ়িছোঁ, মই প্ৰশ্নটো এনেকৈ ৰাখিছোঁ, প্ৰমাণ কৰা যে সমদ্বি বাহু ত্ৰিভুজৰ ভূমিষ্ঠ কোণ দুটা সমান। এইটো এটা সমদ্বি বাহু ত্ৰিভুজ এ বি চি সমদ্বি বাহু ত্ৰিভুজ, ইয়াৰ এ বি বাহুডাল এ চিৰ সমান। এতিয়া আমি প্ৰমাণ কৰিব লাগে বি কোণটো চি কোণৰ সমান, বি কোণ আৰু চি কোণ সমান বুলি প্ৰমাণ কৰিব লাগে। আমি এনেকৈ লিখিব পাৰিম, ত্ৰিভুজ এ বি চিৰ এ বি বাহুডাল চি এৰ সমান, এ চি নেলেখে চি এ লেখে, এ চি এ বি সমান চি এ। প্ৰমাণ কৰিব লাগে যে বিকন সমান চিকন। প্ৰমাণৰ কাৰণে আমি প্ৰথমতে বি চি বাহুৰ মধ্যবিন্দু, মধ্য মানে মাজৰ বিন্দু, ডি বিন্দুটো লোৱা হ'ল, যাতে বি ডি সমান চি ডি হয় প্ৰমাণ। আৰু এইখিনিক আচলতে বিশেষ সূত্ৰ বুলি কোৱা হয়, এইখিনি বিশেষ সূত্ৰ। আমি ইয়াৰ পৰা প্ৰমাণটো আৰম্ভ কৰিম, বি চিৰ মধ্যবিন্দু ডি লোৱা হ'ল আৰু এ ডি যোগ কৰা হ'ল। এ ডি মানে এইডাল আমি লগ লগাই দিব লাগিব, স্কেলেৰে টানিলে ভাল হয়, সুবিধা হয়, এদি লগ কৰা হ'ল। এতিয়া দেখা গ'ল যে ইফালে এটা ত্ৰিভুজ, ইফালে এটা ত্ৰিভুজ হ'ল। এই ত্ৰিভুজটোৰ নাম হ'ব এ বি ডি, আৰু ইফালে হ'ব এ চি ডি। ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ এ চি ডিৰ কৰা পাওঁ, ইয়াৰ আমি কমেও তিনিটা অংগ আমি সমান দেখুৱাব লাগিব। এতিয়া এই ত্ৰিভুজটোৰ এ বি বাহুডাল এইটো ত্ৰিভুজৰ এ চি বাহুৰ সমান, আমি এইটো কথা লিখিব পাৰিম, এ বি বাহুডাল চি এৰ সমান। তাৰপিছত যিহেতু ডি মধ্যবিন্দু, বি ডি যিমান হয় চি ডি সিমান হয়, আৰু আগতে লিখাও হৈছে যে বি ডি সমান চি ডি, ডি মধ্যবিন্দু লোৱা হৈছে, গতিকে এইখিনি সমান হ'ব, বি ডি সমান চি ডি, বি ডি এডি ইকুৱেল টু চি ডি। এ ডি বাহুডাল ইটো ত্ৰিভুজতো আছে, এইটো ত্ৰিভুজতো আছে, ইয়াক সাধাৰণ বাহু বুলি কোৱা হয়, বা আমি এ ডি সমান এ ডিও লিখিব পাৰিম, এ ডি সাধাৰণ বাহু বা উমৈহতীয়া বাহু, সাধাৰণ বাহু। গতিকে তিনিটা সম্পৰ্ক আমি পালোঁ, ইডাল বাহু ইডালৰ সমান, ইডাল ইডালেৰে সমান, আকৌ ইডাল বাহু ইডাল বাহুৰ সমান, বি ডি সমান চি ডি, এ বি সমান চি এ, আৰু এ ডি ইডাল
সাধাৰণ ভাবোঁ যে আমি ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ এ চি ডি বুলি ক'ব পাৰিম। বাহু বাহু বাহুৰ সম্পৰ্ক যে বাহু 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 শ্ৰীকাৰ্যমতে সৰ্বসম যে যদি সৰ্বসম হয় এই বাহুডাল ইডালতে পৰিব, ইডাল আহি ইডালত পৰিব, ইডাল আহি ইয়াত পৰিব, গতিকে এই কণটো আহি ইয়াত পৰিব অৰ্থাৎ বিকণ সমান চিকণ হ'ব। বিকণ ইজিকেল টু চিকণ অৰ্থাৎ সমদ্বী বাহু ত্ৰিভুজৰ ভূমিষ্ঠ ভূমিষ্ঠ কোণ দুটা সমান কোণ দুটা। এই প্ৰমাণটো কৰি দিয়া আছে যদিও কিতাপত, এইটো এটা দৰকাৰী প্ৰমাণ, সেইকাৰণে মই কৰি দিলোঁ। কাৰোবাৰ যদি কিবা উপকাৰত আহে, কোনোবাই যদি শিকিবও পাৰে মই ভাল পাম। আৰু লাইক কৰিলে পৰৱৰ্তী ভিডিঅ'বিলাক পাব। গতিকে আপোনালোকৰ শুভ হওক, আপোনালোকৰ পঢ়া শুনা উন্নতি হওক, তাকে কামনা কৰি আজিৰ পাঠটো সামৰিছোঁ। ধন্যবাদ।